এয়া হৈছে একদম প্ৰকাণ্ড ডাঙৰ অমিতা ইয়াতে দুই কেজি মান হ'ব চাগে ইয়াত বজাৰত ডেৰশ দুশ তেনেকুৱাই হ'ব চাগৈ আমাৰ একদম ঘৰৰ জানেনে কিমান ডাঙৰ নহয় আৰু কালাৰটো একদম এটা দেউতাই কাৰোবাক দিব কাৰণে এনেকে পলিথিনৰ বান্ধি ৰাখিছে আৰু এইটো মই কাটিম আধা মানে কাটিলে মায়ে আৰু এইখিনি মই কাটিম হাজবেণ্ডে খাওঁ বুলি কৈ যে মানে এনেকুৱা এডোখৰ যদি খাই দিওঁ ৰাতিপুৱা আৰু দিনটোলৈ চাগে মানে নহ'লেও হৈ যাব আৰু কিবা দুই তিনিটা বজাত ভাত খালেও হৈ যাব চাওকচোন বাৰু হেল্থৰ কাৰণে ইমান ভাল অমিতা নহয়নে বাৰু আৰু সেয়া গুটিবোৰ এক্সট্ৰাকে উলিয়াই থৈ দিম আৰু মায়ে কৰিছে দেই অমিতাবোৰ যিমান অমিতা আছে আমাৰ ঘৰত বহুতো অমিতা দিয়াও হ'ল খাবলৈ কেঁচাই হওক পকাই হওক অমিতাখিনি বহুত খাবলৈ ভাল মায়ে মানে যিকোনো মানে চব্জি কৰিলে মাহঁত মানে পতককৈ হয় কোৱা আছে নহয় লক্ষী হ'লে মানে হাতখনত মানে যি ৰুলেও মানে হৈ যায় আৰু কাটিলো হাজবেণ্ডৰ কাৰণে খাইছো দেখিছো কিবা পিংক পিংক কালাৰ টাইপৰ সঁচাকৈ ইমানেই মজা নহয় খাবলৈ কি কম আৰু বহুত বেছি ভাল আৰু পুনৰ পৰাই চেগেণ্ডত মই নিহাইকাৰ ৰেচিপি এণ্ড চেনেল দিলোঁ আশা কৰোঁ সকলোৱে ভালেই আছে মোৰো বৰ্তমান ভালেই আৰু ভিডিঅ'টো আজি আৰম্ভ কৰিছো একেবাৰে ৰাতিপুৱাৰ পৰা কি কি দেখাব পাৰোঁ দেখাই যাম আপোনালোকক তো বোলো কণ্টিনিউ কৰোঁ আনফালে ৰাতিপুৱা কামখিনি কৰি মেলি আজৰি হয় এতিয়া মোৰ কাপোৰ এযোৰ অৰ্ডাৰ আছিলে সেয়েহে ভাবিলোঁ কামৰ মাজেৰে কাপোৰযোৰ অৰ্ডাৰ আছে যিহেতু উলিয়াই দিওঁ পিন্ধিম বুলি কৈছে সেইকাৰণে প্ৰথমে চাপ দি লৈছোঁ দিয়াৰ পিছত মই চিলাই মেলি ৰেডি কৰি দিব লাগিব দহি পাতিব নালাগে বাৰু দহি পাতিলে অলপ টাইম লাগে কিন্তু চিলাই দিলে জাষ্ট হৈ যাব আৰু পিংক কালাৰ হয় ব্লেক কালাৰ ফুল দিছোঁ আৰু আনফালে আমাৰ নিচাটো ঘৰত ন খোৱা আছে তাত ভাত খাবলৈ আমি সকলোকে মাতিলে আহিলো অলম হৈ গল খানা বনোৱা আৰু আমি অলপ দেৰিকে আহিছো যিহেতু বেটাৰ একজাম হৈছে কিতাপ চিতাপ পঢ়াই মেলি আহিছো আৰু অলপমান ভিডিঅ' ক্লিপ কৰিলো দেখাও মৰ্নিং এভি ওৱান আজি হৈছে নেক্সট দিনা কালি নোহোৱা খাই আহি আৰু ভিডিঅ' শ্বুট নকৰিলেও জানেনে আৰু এন কৰিবলৈও পাহৰি থাকিলো আৰু চাওকচোন বা একদম পুৰা কুঁৱলী মোবাইলত ইমান মানে ক্লিয়াৰ স্পষ্ট মানে অহা নাই কিন্তু এনেই বহুত কুঁৱলী হৈ যায় একদম পুৰা চাৰিওফালে আৰু ঠাণ্ডাও বহুত কৰিছে আৰু সেয়াই ভাবিছোঁ বেটাই মানে চাওমিন খাওঁ বুলি কৈছে ভাবিলোঁ চাওমিনকে বনাই দিওঁ আজি যিহেতু বতৰ মানে মানে কি প্ৰথমখিনি দিয়াত ঠাণ্ডা হৈছে ঠাণ্ডা তেনেকুৱা মানে স্পাইচি কি পেলাই খাব মন যায় ন আনফালে চাহ বনাই থৈছোঁ মানে ৰাতিপুৱাৰ কাৰণে আৰু গাখীৰ চাহ খাম যিহেতু গাখীৰো গৰম কৰি ৰাখি থৈছোঁ ইয়াত চাওমিনত দিম মই গ্ৰীণ মটৰ গাজৰ ধনিয়া আদা নহৰু সৰুকৈ কাটি লৈছোঁ এটা বিলাহী আৰু ডাঙৰ দুটা চাইজৰ পিঁয়াজ আৰু ইয়াত কেপচিকাম বা কবি ছবি ফুলকবি যিকোনো মানে ইচ্ছা আৰু বিন চিন দিব পাৰে কিন্তু মই এইখিনি দি দিছোঁ আৰু কাটি থাকিবলৈ এলাহ লাগিলে চাওমিনটো মানে কি ভেজিটেবল চাওমিন হ'লে মানে চব্জি তব্জি দিলে খাবলৈ ভাল হয়নে আৰু বেটাহঁতক যিহেতু চব্জি নাকে এনেকৈ বনাই দিলে খাবলৈ মানে সিহঁতি খায় আৰু মানে ভাল আৰু সেয়েহে এতিয়া ফটা ফটা এনেকৈ বনাই দিছোঁ মই এইখিনি বইল কৰাৰ পাছত ঠাণ্ডা হ'বলৈ দি দিছোঁ আৰু মই কেনেকৈ বনালোঁ চিম্পুলকৈ বনালোঁ আৰু এনেই দেখাই দিছোঁ আপোনালোকক চাওমিন আপোনালোকেও বনায় ন কেনেকৈ বনায় আপোনালোকৰ নিজৰ নিজৰ ষ্টাইলত মই কেনেকৈ বনাইছোঁ তাহাঁত অলপমান দেখাই দিছোঁ আৰু একদম পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি অলপমানহে মানে সিজাম আৰু যিহেতু অলপ কেঁচা কেঁচা হৈ থাকিলে খাবলৈ ভাল লাগে ন কাৰণ ষ্টিক ক্ৰাহখনত বনালে বেছি ভাল হয় কিন্তু ইমান খাবলৈ নালাগে নন ষ্টিক ৰাহীত কিন্তু জাষ্ট কেতিয়াবা বনোৱা হয় কাৰণে মানে বনাওঁ আৰু বহুত বেছি মানুহ নবনাওঁ ইয়াত আদা নহৰুখিনিও দি দিছোঁ সৰু সৰু কুটি কুটি জলকীয়া বেছি নিদিওঁ অলপমান দিম আৰু দুটা মানে এটা টমেট' কাটিছিলোঁ বিলাহী সেইটোও মই দি দিছোঁ গাজৰ মটৰ গোটেইখিনি মই ধুনীয়াকৈ দি অলপমান মানে ভাজি ল'ম আৰু বহুত বেছি নাভাজোঁ অলপমান ভাজিম আৰু আপোনালোকে চাই থাকোঁ দেই ভিডিঅ'টো একেবাৰে শেষলৈকে আৰু এতিয়া দি দিছোঁ মই জলকীয়া জলকীয়া তিনিটামান সৰু সৰুকৈ কাটি দি দিছোঁ আমাৰ বেটা মানে জ্বলা চলাবোৰ খাবলৈ ভাল পায় আৰু অকণমান দিওঁগৈ খাবলৈ যে চবলৈ মানে এডজাষ্ট কৰিব পাৰে আৰু এতিয়া জোখমতে অকণমান দি দিছোঁ নিমখ নিমখ অলপহে দিছোঁ দেই মছলাটো নিম নিমখ থাকে সেইকাৰণে নিমখ অকণমান দি দিছোঁ আৰু পুনৰবাৰ লৰাই দিছোঁ আৰু ইয়াত দি মই মছলা মেগী মছলা দিম আপোনালোকে মিট মছলা বা দিব পাৰে বা ৰেড চিলি পাউদাৰ দিব পাৰে যি বিচাৰে আপোনালোকে এড কৰিব পাৰে মই মানে আচলতে বেতাহঁতি ইমান নাখায় দিয়া নহয় মছলা সেইকাৰণে মেগী মছলাটোকে অলপমান দি দিছোঁ আৰু আৰু ইয়াত দিম অলপমান চৰাই চচ কালাৰটোৰ কাৰণে যাত চৰাই চচ দিছোঁ আৰু টমেট' চ'চ অলপ দিছোঁ আপুনি গ্ৰীণ চিলি চ'চ যিকোনো দিব পাৰে ন খাবলৈ বহুত বেছি ভাল লাগে সেয়েহে মই অকণমান চৰাই চচ কালাৰটোৰ কাৰণে দি দিছোঁ আৰু মানে কালাৰ হ'ব আৰু খাবলৈ ভাল মানে ভালো লাগিব আৰু টমেটো চচ অকণমান দি দিছোঁ আৰু এয়া হৈ যাব আৰু পটককেনে দেখিছেনে একদম পূৰা চিমত ৰাখি থৈছোঁ নহ'লে মানে মছলাখিনি কি হয় যায় দেৰি যাব ন খাবলৈ ভাল নালাগিব সেইকাৰণে আৰু এইখিনি তেলখিনি দেখিছে ধুনীয়াকৈ চিপৰেট গৈছে আৰু অকণমান অকণমান সিজিলে তাৰপিছত চাওমিনখিনি দিছোঁ আৰু পচ ৰেডি হৈয়ে গ'ল আৰু আমাৰ চাওমিন ৰাতিপুৱা আমাৰ নাছিলোঁ তেনেকৈয়ে আৰু বেটাই মানে কেনেকুৱা ভাল পায় কাৰণ চাওমিন বুলি ক'লে ঘৰত বনোৱাটো মানে দিওঁ আৰু মানে কেতিয়াবা আৰু বাধ্যত পৰি হোটেলত দিয়া হয় আৰু বেছি ইমান চাওমিন টাউমিন দিয়া নহয় খাবলৈ ময়দাৰ পৰা বনোৱা বস্তু এনেও হজম নহয় নহয়তো সেইকাৰণে ইমান সৰু বাচ্ছাবোৰ খোৱাবও নালাগে কেতিয়াবা আৰু সিহঁতৰ ভাল লগা কিছুমান মানে ভাল লাগে সিহঁতৰ ফূৰ্তিটো দেখিলে মানে ভাল লাগে ন সেইকাৰণে তাই সিহঁতৰ ভাল পোৱা বস্তু কেতিয়াবা দিব মন যায় আৰু বেয়া হ'লেও মানে জানো বেয়া তথাপিও দিব মন যায় নহয়নে বাৰু চাবচোন মোবাইলটোৱেই মোবাইলটো বেয়া কিন্তু মোবাইলটো আমি যি দিওঁ চাবলৈ সেয়ে উপায় নাই আৰু তাৰপিছত এতিয়া মই মেগীখিনি কি চাওমিনখিনি গোটেইখিনি ভালকৈ লৰাই ধনিয়া দিম আৰু গৰমে গৰমে খাম আৰু আপোনালোকে কেনেকুৱা পালে আমাৰ মানে মোৰ ৰেচিপি আৰু মোৰ আজি ভিডিঅ'টো কণ্টিনিউ চোৱাৰ কাৰণে ইমান দেৰিলৈকে চোৱাৰ কাৰণে থেংক ইউ চ' মাচ আৰু নতুন ভিডিঅ' ৰেচিপিৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই এভ্ৰান সকলোৱে ভালে থাকিব সকলোৱে উৎসাহ থাকিব তো আজিলৈ এই বাই